নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ এই চেনেলৰ আন এক নতুন ভিডিঅ'লৈ। আপুনি কি আপোনাৰ ভোটটো ট্ৰান্সফাৰ বা স্থানান্তৰ কৰিব বিচাৰিছে নেকি? আৰু বহুজনৰ ওচৰত ঘূৰি ফুৰাৰ পাছতো আপোনাৰ ভোটটো সঠিকভাৱে ট্ৰান্সফাৰ কৰিব পৰা নাই নেকি? তেনেহ'লে আহক আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অতি সহজ পদ্ধতিৰে আপোনাৰ হাতত থকা মোবাইল ফোনৰ সহায়ত কেনেকৈ আপুনি নিজেই অনলাইনত আপোনাৰ ভোটটো ট্ৰান্সফাৰ কৰিব সেই বিষয়ে আলোচনা কৰিম। কিয়নো এনেকুৱা বহু ব্যক্তি থাকিব পাৰে যে তেওঁ চাকৰি বা আন এটাত নতুনকৈ স্থানান্তৰ হৈছে। ইয়াৰ উপৰিও বিশেষকৈ ছোৱালীসকলৰ ক্ষেত্ৰত বিয়া হোৱাৰ পিছত ভোটটো ট্ৰান্সফাৰ কৰিব লগা হয়। এই সকলোবোৰ বিষয় আজিৰ এই ভিডিঅ'টোত আমি জানিম। ইয়াৰ বাবে আপোনাৰ হাতত থকা মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব আৰু চাৰ্চ বাৰত লিখিব NVSP আৰু চাৰ্চত ক্লিক কৰিব। ইয়াত আপোনালোকে প্ৰথম লিংকটোত ক্লিক কৰিব। তো আপোনালোকৰ সন্মুখত এনেকুৱা এটা পপআপ আহিব আৰু পপআপটো কেনচেল কৰিব আৰু হাতৰ সোঁ চাইডে একেবাৰে ওপৰত লগইন আৰু সাইন আপ দুটা অপশ্যন দেখিবলৈ পাব। আপুনি যদি ৱেবছাইটটোত নতুন আহিছে তেনেহ'লে মোবাইল নম্বৰ, ইমেইল ID আৰু কেপচাটো ফিল কৰি OTP দিয়াৰ পিছত সাইন আপ কৰি ল'ব। যিহেতু মোৰ ইয়াত সাইন আপ কৰা আছে সেইবাবে লগইন অপশ্যনত ক্লিক কৰি মোবাইল নম্বৰ আৰু কেপচাটো ফিল কৰাৰ পিছত ৰিকুৱেষ্ট OTPত ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰত এনেকুৱা এটা OTP আহিব আৰু OTPটো আপুনি শুদ্ধকৈ বহুৱাই দি ভেৰিফাই এণ্ড লগইনত ক্লিক কৰিব। তো আপোনালোকৰ সন্মুখত এনেকুৱা এটা পপআপ আহিব আৰু পপআপটো কেনচেল কৰিব আৰু ইয়াত আপোনালোকে অলপ তলৰ পিনে আহিব আৰু ফিল ফ্ৰম 8ত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপুনি এপ্লিকেশ্যন ফৰ সেল্ফ আদাৰ ইলেক্টৰ্ছ যদি নিজে কৰিছে তেনেহ'লে সেল্ফত টিক কৰি ইপিক নম্বৰ বা ভোটাৰ ID নম্বৰটো দিব, বা যদি আন কাৰোবাৰ কৰিব বিচাৰিছে তেনেহ'লে আদাৰ ইলেক্টৰত টিক কৰি ইপিক নম্বৰটো দি ছাবমিট অপশ্যনত ক্লিক কৰিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগেই এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু অলপ ওপৰৰ পিনে স্ক্ৰল কৰাৰ পিছত অ'কে অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপোনালোকে এপ্লিকেশ্যন ফৰ কিহৰ বাবে কৰিব বিচাৰিছে, শিফটিং অফ ৰেচিডেন্স একেখন সমষ্টিৰ ভিতৰত হ'লে উইথিন এছেম্বলি কনষ্টিটুৱেঞ্চিত টিক কৰিব আৰু যদি বেলেগ হয় তেনেহ'লে আউটছাইড এছেম্বলি কনষ্টিটুৱেঞ্চিত টিক কৰিব আৰু অ'কেত ক্লিক কৰিব। তো আপোনালোকৰ সন্মুখত এনেকুৱা এটা ফৰ্ম খোল খাব। ইয়াত যিহেতু মই শিফটিং অফ ৰেচিডেন্স উইথিন এছেম্বলি কনষ্টিটুৱেঞ্চিত টিক কৰিছোঁ সেইবাবে এনেকুৱা ফৰ্ম খোল খাইছে আৰু A নম্বৰত ষ্টেট ডিষ্ট্ৰিক্ট এছেম্বলি কনষ্টিটুৱেঞ্চি আৰু B নম্বৰত এপ্লিকেণ্ট নেম আৰু ইপিক নম্বৰ আহি গৈছে আৰু C নম্বৰৰ তলত এপ্লিকেশ্যন ফৰ শিফটিং অফ ৰেচিডেন্সৰ ফুল এড্ৰেছ। ইয়াত আপুনি আপোনাৰ হাউচ, বিল্ডিং বা এপাৰ্টমেণ্ট নম্বৰটো টাইপ কৰিব আৰু তলৰ ব্ৰেকেটত সোঁ চাইডে থকা অসমীয়া কিৱাৰ্ড ব্যৱহাৰ কৰি অসমীয়াত শুদ্ধ কৰি ল'ব যদি ভুল হয়। এনেকৈ আপুনি ষ্টেট, এৰিয়া, লোকেলিটি, মহল্লা, ৰোড, টাউন, ভিলেজ, পোষ্ট অফিচ, পিনক'ড, তেহচিল, তালুকা, মণ্ডল, ষ্টেট, ডিষ্ট্ৰিক্ট সকলোবোৰ ভালকৈ ফিল আপ কৰি ল'ব আৰু আপোনাৰ এড্ৰেছটো সলনি কৰিবৰ বাবে আপুনি এখন ডকুমেণ্ট আপলোড কৰিব লাগিব। ডকুমেণ্টখন আধাৰ কাৰ্ড, পাছপোৰ্ট বা ইয়াত থকা যিকোনো এখন ডকুমেণ্ট আপলোড এড্ৰেছ প্ৰুফত ক্লিক কৰি মেক্সিমাম 2 MBৰ ভিতৰত JPG, JPEG, PNG বা PDFত ডকুমেণ্টখন আপলোড কৰিব লাগিব আৰু D নম্বৰৰ তলত প্লেচৰ ঠাইত আপোনাৰ ঠাইখনৰ নাম লিখি দিব আৰু স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহি E নম্বৰত ছাবমিশ্যন অপশ্যনত কেপচাটো ফিল কৰি প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰিব আৰু যদি কিবা ভুল থাকে তেনেহ'লে শুদ্ধ কৰি ল'ব আৰু ছেভ অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এটা ৰেফাৰেন্স নম্বৰ ওলাব। সেই নম্বৰটো স্ক্ৰীনশ্বট বা ক'ৰবাত লিখি ৰাখিব আৰু আগলৈ ইয়াক ট্ৰেক কৰাৰ বাবে সুবিধা হ'ব। তো বন্ধুসকল, এয়া হৈছে কোনো মানুহে যদি তেওঁৰ ঠাইখন চাকৰি বা অইন কোনো কাৰণত সলনি কৰিব বিচাৰে তেনেহ'লে তেওঁলোকে এনেকৈ কৰিব। কিন্তু যদি কোনো ছোৱালীয়ে বিয়া হোৱাৰ পাছত তেওঁৰ ভোটটো ট্ৰান্সফাৰ কৰিব বিচাৰে তেনেহ'লে লগইন কৰাৰ পিছত অলপ তলৰ পিনে আহি ফিল ফ্ৰম 8ত ক্লিক কৰাৰ পিছত এপ্লিকেশ্যন ফৰ সেল্ফ বা আদাৰ ইলেক্টৰত টিক কৰি ইপিক নম্বৰটো বহুৱাই দি ছাবমিট অপশ্যনত ক্লিক কৰিব। ইয়াত আপুনি অলপ ওপৰৰ পিনে স্ক্ৰল কৰিব আৰু তলত অ'কে অপশ্যনত টিক কৰিব। তো অ'কে অপশ্যনত ক্লিক কৰাৰ লগে লগেই এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপুনি এপ্লিকেশ্যন ফৰ কাৰেকশ্যন অফ এণ্ট্ৰিজ ইন এক্সিষ্টিং ইলেক্টৰেল ৰুলত টিক কৰি অ'কে অপশ্যনত ক্লিক কৰিব আৰু লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব।
ইয়াত আপুনি এ বি চিত একো নকৰি চিৰ তলত এপ্লিকেশ্যন ফৰ কাৰেকশ্যন অফ এণ্ট্ৰিজ ইন এক্সিষ্টিং ইলেক্টৰেল ৰুলৰ তলত দেখিব মেক্সিমাম 4টা তথ্য আপুনি শুদ্ধ কৰিব পাৰিব আৰু ইয়াৰ বাবে আপুনি প্ৰত্যেকৰ লগত এটা ডকুমেণ্ট প্ৰুফ আপলোড কৰিব লাগিব। ইয়াত আপুনি নেম, এড্ৰেছ, DOB বা এজ, ৰিলেশ্যন টাইপ, ৰিলেটিভছ নেম, এড্ৰেছ, মোবাইল নম্বৰ আৰু ফটো এই কেইটাৰ ভিতৰত যিকোনো 4টা কাৰেকশ্যন আপুনি কৰিব পাৰিব আৰু যোনকেইটা কাৰেকশ্যন আপুনি কৰিব বিচাৰে সেইকেইটা ঘৰত টিক কৰিব। মই ইয়াত মোৰ প্ৰয়োজন অনুসৰি টিক কৰি দিছোঁ। বিয়া হোৱা ছোৱালীৰ ক্ষেত্ৰত বৰ্তমান বেছিভাগেই ভোটটো মাক দেউতাকৰ ঘৰত থাকোঁতেই উঠাই লয়, কিয়নো আজিকালি প্ৰায় সকলো ছোৱালীয়েই 18 বছৰৰ পাছত বিয়া হয়। তেনে ক্ষেত্ৰত সেই ছোৱালীজনীৰ ৰিলেশ্যনত দেউতা হয় আৰু ৰিলেটিভছ নেমত দেউতাকৰ নাম থাকে। সেইবাবে ছোৱালীজনীৰ বিয়া হোৱাৰ পাছত ৰিলেশ্যন টাইপত হাজবেণ্ড বা স্বামী হয় আৰু ৰিলেটিভছ নেমত দেউতাকৰ সলনি হাজবেণ্ড বা স্বামীৰ নাম হয়। তো মই ইয়াত আপোনালোকক ফৰ্মখন ফিল আপ কৰি দেখুৱাম। তো আপোনালোকে দেখা পাইছে টাইপ অফ ৰিলেশ্যন। ইয়াত আপুনি হাজবেণ্ড ছিলেক্ট কৰিব। ৰিলেটিভছ নেমত হাজবেণ্ড বা স্বামীৰ নামটো লিখিব আৰু ইয়াৰ তলৰ বেকেটত অসমীয়াত আহিব। যদি নাহে তেনেহ'লে আপুনি হাতৰ সোঁ চাইডে অসমীয়া কিৱাৰ্ড ব্যৱহাৰ কৰি নামটো শুদ্ধকৈ লিখি ল'ব। ইয়াৰ পিছত হাউচ, বিল্ডিং, এপাৰ্টমেণ্ট নম্বৰটো লিখিব আৰু ইয়াৰ পিছত ষ্টেট, এৰিয়া, লোকেলিটি, মহল্লা, ৰোড কোনটো হয় সেইটো লিখিব। ইয়াৰ পিছত টাউন, ভিলেজটো লিখি ল'ব। ইয়াৰ পিছত পোষ্ট অফিচটো লিখিব, পিন কোডটো লিখিব। ইয়াৰ পিছত তেহচিল, তালুকা, মণ্ডলটো লিখিব। ইয়াৰ পিছত আপুনি যদি অসমতেই যিকোনো ডিষ্ট্ৰিক্টত ভোটটো ট্ৰান্সফাৰ কৰিব বিচাৰে তেনেহ'লে আসাম ইয়াত ছিলেক্ট থাকিব আৰু যদি ডিষ্ট্ৰিক্টটো একে হয় তেনেহ'লে একেই থাকিব আৰু যদি বেলেগ ডিষ্ট্ৰিক্টত আপোনাৰ ভোটটো ট্ৰান্সফাৰ কৰিব বিচাৰে তেনেহ'লে ডিষ্ট্ৰিক্টটো লিখিব। তো ইয়াৰ পিছত আপোনাৰ ফটো সলনি কৰিব বিচাৰিলে চুজ ফাইলত ক্লিক কৰি এটা পাছপোৰ্ট চাইজ ফটো বা ইয়াত উল্লেখ কৰা মতে 4:5 cm বা 3:5 cm মেক্সিমাম 2 MBৰ ভিতৰত JPG বা JPEG ফৰ্মেটত আপলোড কৰিব আৰু ছেভ কৰি দিব। তো আপোনাৰ ফটোখন আপলোড হৈ যাব। ইয়াৰ পিছত আপুনি ইয়াত উল্লেখ কৰা মতে মেক্সিমাম 2 MBৰ ভিতৰত JPG, JPEG, PNG বা PDF ফৰ্মেটত ছাপোৰ্টিং ডকুমেণ্ট আপলোড কৰিব লাগিব। তো ইয়াত আপুনি টাইপ অফ ছাপোৰ্টিং ডকুমেণ্ট ফৰ ৰিলেশ্যন টাইপৰ তলৰ বেকেটত ছিলেক্ট ডকুমেণ্টত ক্লিক কৰি আপোনাৰ ডকুমেণ্টটো ছিলেক্ট কৰিব আৰু আপলোড ৰিলেশ্যন টাইপ অফ প্ৰুফৰ তলত চুজ ফাইলত ক্লিক কৰি আপোনাৰ ডকুমেণ্টটো আপলোড কৰিব আৰু ইয়াৰ বাবে অলপ টাইম ল'ব, আপুনি অলপ ৱেইট কৰিব লাগিব। ইয়াৰ পিছত টাইপ অফ ছাপোৰ্টিং ডকুমেণ্ট ফৰ ৰিলেশ্যন নেমৰ তলৰ বেকেটত আপোনাৰ ডকুমেণ্টটো ছিলেক্ট কৰিব আৰু আপলোড ৰিলেশ্যন নেম প্ৰুফৰ তলত চুজ ফাইলত ক্লিক কৰি আপোনাৰ এটা ডকুমেণ্ট আপলোড কৰিব। অলপ সময় লোডিং লোৱাৰ পাছত আপোনাৰ ফটোটো আপলোড হৈ যাব। ইয়াৰ পিছত টাইপ অফ ছাপোৰ্টিং ডকুমেণ্ট ফৰ এড্ৰেছৰ তলৰ বেকেটত ক্লিক কৰি আপোনাৰ ডকুমেণ্টটো ছিলেক্ট কৰিব আৰু আপলোড এড্ৰেছ প্ৰুফৰ তলত চুজ ফাইলত ক্লিক কৰি আপোনাৰ এটা এড্ৰেছ থকা প্ৰুফ আপলোড কৰিব আৰু অলপ সময় লোডিং লোৱাৰ পাছত আপলোড হৈ যাব। ইয়াৰ পিছত অলপ তলত D নম্বৰৰ একেবাৰে শেষত আপোনাৰ প্লেচ বা ঠাইখনৰ নামটো লিখিব। ইয়াৰ পিছত আৰু অলপ তলৰ পিনে আহি ই নম্বৰত ছাবমিছনৰ তলত কেপচাটো ভালকৈ ফিল কৰিব আৰু কেপচাটো ফিল কৰাৰ পিছত প্ৰিভিউ এণ্ড ছাবমিট অপশ্যনত দেখা পাব। ইয়াত আপুনি ক্লিক কৰি দিয়াৰ পিছত ফৰ্মখন দেখা পাব আৰু যদি কিবা ভুল হৈছে তেনেহ'লে কিপ এডিটিং অপশ্যনত ক্লিক কৰি শুদ্ধ কৰি ল'ব আৰু ছাবমিট অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগেই আপোনাৰ সন্মুখত য়েছ ন' অপশ্যন আহিব। আপুনি য়েছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এটা ৰেফাৰেন্স নাম্বাৰ ওলাব। আপুনি স্ক্ৰীনশ্বট বা ক'ৰবাত লিখি ল'ব, কিয়নো আগলৈ আপোনাক এই ৰেফাৰেন্স নম্বৰটোৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ সহায়ত আপুনি আপোনাৰ ভোটটো ট্ৰান্সফাৰ হৈছে নে নাই বা আন যিকোনো স্থিতি জানিব পাৰিব। তো বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। যদি ভিডিঅ'টোৰ পৰা কিবা এটা শিকিব পাৰিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ